নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আমি ডিসকাস কৰিছিলো সো আৰু চাৰ্চ আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ যত্ন কৰিম চাৰ্চ আৰু চাৰ্চেজ আমি কেনেদৰে কি অৰ্থত বাক্যত ব্যৱহাৰ কৰিব লাগে সো গটিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং হ'ব আমাৰ ডেইলি লাইফৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাওক আৰু আপোনালোকৰ মাজৰ কোনো ছাত্ৰ ছাত্ৰীয়ে যদি অনলাইন মাধ্যমৰ জৰিয়তে কোনো নোট মুখস্থ নকৰাকৈ অতি সহজ পদ্ধতিৰে ইংলিশ গ্ৰামাৰৰ বিভিন্ন পইণ্ট বা টপিকৰ বিষয়ে শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনাৰ নাম এড্ৰেছ আৰু আপোনাৰ ক্লাছৰ বিষয়ে সবিশেষ জনাই মোলৈ WhatsApp কৰক আমাৰ ফালৰ পৰা আপোনাক ক্লাছৰ সবিশেষ জনোৱা হ'ব সো আহক এটা টপিকটো ডিসকাস কৰো আপোনালোকে স্ক্ৰিনত এটা অসমীয়া বাক্য দেখিবলৈ পাইছে বাক্যটো কি লিখা আছে চাওক মই এনেকুৱা লৰা ছোৱালী ভাল নাপাওঁ এই বাক্যটো চাওক কি কৈছে মই এনেকুৱা বা এনে ধৰণৰ লৰা ছোৱালী ভাল নাপাওঁ এই বাক্যটো যেতিয়া আপুনি এনেকুৱা এনে ধৰণৰ বাক্যটো ইংৰাজীলৈ ট্ৰান্সলেট কৰিবলৈ যাব তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটোত ব্যৱহাৰ কৰিব লাগিব such সো আমি কেনেদৰে ব্যৱহাৰ কৰিম এই সেন্টেন্সটো আমি ইংৰাজীলৈ ট্ৰান্সলেট কৰি চাবলৈ যত্ন কৰো সো প্ৰথমতে আপুনি কি ক'ব লাগিব আপুনি ক'ব লাগিব মই ভাল নাপাওঁ বা মই পছন্দ নকৰো তেতিয়া আপুনি ক'ব লাগিব আই প্ৰথমতে সাবজেক্টৰ স্থানত আমি আই আছে আই ব্যৱহাৰ কৰিম মই আছে সো মই কি নকৰো মই পছন্দ নকৰো তেতিয়া আমি কম আই ডোন্ট পছন্দ কৰাৰ ক্ষেত্ৰত আমি ভাৰ্বটো ক'ব পাৰো লাইক আই ডোন্ট লাইক মই পছন্দ নকৰো মই কি পছন্দ নকৰো এনে ধৰণৰ লৰা ছোৱালী বা এনেকুৱা লৰা ছোৱালী বুলি ক'বলৈ যাওঁতে আমি বাক্যটোত ব্যৱহাৰ কৰিম such মানে এনেকুৱা কি লৰা ছোৱালী বুলি কওঁতে আমি বাক্যটোত ক'ব পাৰো চিলড্ৰেন সো এনে ধৰণে আমি বাক্যটো ফৰ্ম কৰিম আই ডোন্ট লাইক such চিলড্ৰেন মই এনে ধৰণৰ লৰা ছোৱালী পছন্দ নকৰো যেতিয়া আপুনি বাক্যটোত এনে ধৰণৰ বুলি ক'ব লগা হ'ব তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটোত এই suchটো ব্যৱহাৰ কৰিব লাগিব আই ডোন্ট লাইক such চিলড্ৰেন এনে ধৰণে আমি বাক্যটো কম এতিয়া আপোনালোকৰ বাবে অন্য তিনটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চাওক এতিয়া ফাৰ্স্ট সেন্টেন্সটো কি কৈছে such people মানে এনে ধৰণৰ মানুহে such people এনে ধৰণৰ মানুহে কি কৰে don't tell a lie এনে ধৰণৰ মানুহে মিছা কথা নকয় বুলি ক'বলৈ যাওঁতে আমি বাক্যটো ক'লো such people don't tell a lie এনে ধৰণৰ মানুহে মিছা কথা নকয় ঠিক তেনে ধৰণে নেক্সট এক্সাম্পলটো চাওক কি কৈছে such people have the poor এনে ধৰণৰ মানুহে দৰিদ্ৰ মানুহক সহায় কৰে এনে ধৰণৰ ক'বলৈ যাওঁতে আমি ক'লো such people help the poor এনে ধৰণৰ মানুহে দৰিদ্ৰ মানুহক সহায় কৰে ঠিক আছে লাষ্ট এক্সাম্পলটো চাওক লাষ্ট এক্সাম্পলটো কি কৈছে she keeps such things in her room তাই এনে ধৰণৰ বস্তু ৰাখে তাই ৰাখে কি ৰাখে such things এনে ধৰণৰ বস্তু ৰাখে in her room ধৰক আপুনি কোনোবা এগৰাকী ছোৱালীৰ ৰুমলৈ সোমাই গৈ দেখিলে যে তাত ৰুমটোত গোটেই ইম্পৰ্টেন্ট বস্তুৰে ভৰি আছে তেতিয়া আপুনি কৈছে বা এইবোৰ কি ৰাখিছে তাই তেতিয়া আপোনাক তাইৰ লগৰ কোনোবা এজন বা কোনোবা এগৰাকী বান্ধৱীয়ে ক'লে যে তাই এনে ধৰণৰ বস্তুবোৰ ৰুমত ৰাখে বুলি কওঁতে আপোনাক ক'ব she keeps such things in her room তাই এনে ধৰণৰ বস্তুবোৰ তাইৰ ৰুমত ৰাখে এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিলে such আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো এতিয়া চাও আমি such as আমি কেনেদৰে ব্যৱহাৰ কৰিম such as মানে হল যেনে উদাহৰণ স্বৰূপে বুলি ক'বলৈ যাওঁতে আমি বাক্যটোত such as ব্যৱহাৰ কৰিব লাগে এতিয়া মই আপোনালোকক এটা এক্সাম্পল ক'ব পাৰো ধৰক মই বজাৰলৈ গৈ বিভিন্ন বস্তু কিনি আনিলো মই তেতিয়া কি ক'ম মই বজাৰলৈ গৈছিলো আৰু মই কিছুমান বস্তু কিনিলো যেনে মোবাইল কিনিলো লেপটপ কিনিলো মই এটা কলম কিনিলো যি কিনিলো এই সকলোখিনিৰ বিষয়ে ক'বলৈ যাওঁতে আমি such as ব্যৱহাৰ কৰি তাৰ পিছত বস্তুখিনিৰ নাম আমি মেনশন কৰিম আমি কেনেদৰে মেনশন কৰিম দুটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে we saw many animals এই বাক্যটো চাওক কি কৈছে we saw many animals আমি বিভিন্ন জীৱ-জন্তু দেখিছিলো আমি বহুত জীৱ-জন্তু দেখিছিলো তাৰ পিছত কি কৈছো such as এই such as টো ব্যৱহাৰ কৰিলো এই such as টোৱে বুজালে যেনে আমি বিভিন্ন জীৱ-জন্তু দেখিছিলো যেনে আমি তাৰ পিছত কৈছো যে lions tigers and elephants আমি বিভিন্ন জীৱ-জন্তু দেখিছিলো যেনে বাঘ দেখিছিলো সিংহ দেখিছিলো হাতী দেখিছিলো এনে ধৰণৰ বাক্য ক'বলৈ যাওঁতে আমি বাক্যটোত such as ব্যৱহাৰ কৰিলো আমি ক'লো যে we saw many animals such as lions tigers elephants monkeys and rhinoceros এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো সো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে she bought many things তাই বিভিন্ন বস্তু কিনিছিল ধৰক তাই বজাৰলৈ গৈ বিভিন্ন বস্তু কিনি আনিলে তাৰ পিছত আপুনি কৈছে যে তাই বহুত বস্তু কিনি আনিছিল যেনে আমুক বস্তু কেটা কিনি আনিছিল তেতিয়া আপুনি কৈছে যে she bought many things such as এই such as টো for example যেনে বুজাবৰ কাৰণে আমি ব্যৱহাৰ কৰিলো she bought many things such as pens pencils and books
তাই বজাৰৰ পৰা ধৰ কৰবাৰ পৰা বহুত বস্তু কিনি আনিছিল বুলি কওঁতে আমি ক'লো she bought many things such as pens, pencils and books. তাই বজাৰৰ পৰা বহুত বস্তু কিনি আনিছিল কলম, পেন্সিল আৰু কিতাপ। এনে ধৰণে আমি বাক্যবোৰ ক'ব পাৰো। সো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে such আৰু such as আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে। যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰি সকলোৰে মাজত শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব। Thank you for watching this video. Have a nice day.